আজি ইমান ছমাহ দিন আমাৰ আশা দি থলে, যদি মানুহজন দিয়াৰ পাছত এজনক ললে এজনক নললেগে এপইণ্টমেণ্টখন দিয়াৰ পাছত লগৰে যিকেইজনক লৈছে তেওঁলোকে কৈছে যে তোমালোকৰ লগৰ কেইজনক নকবা, যিজনী বিনা বুলি ডিপাৰ্টমেণ্ট মেনেজাৰ আছে তেওঁৰ কোৱাৰ্টাৰত গৈ আমাৰ লগৰ কেইটাই প্ৰাইভেটকে কথা পাতিছে তেওঁলোকে পাইছে, কৈছে যে লগৰখিনিক নকবা, সেইটো কেনেকে হ'ব? আপোনালোকৰ লগত এপইণ্টমেণ্ট আছেনে? আছে, সবৰে লগত মোক তেওঁলোকে টিম লিডাৰত দিছিলে কে 3 এণ্ড 24